Hey guys, welcome back to my YouTube channel. My Paul aru apnaloke sai ase mur YouTube channel Mukha explore everything. Bohu din video dia nai. Mane eta bostu kane wait kori asilu aru sauk ei bostu tu ahi pai gol hi mur studio r karone. So ei bostu r kane bohu din opekkha korilu aru ahi ahi obokhot Amazon r pra aji deliver lolu bostu tu aru apnalokor agot kinu bostu tu unboxing kori dekhom. Kotike bolok video tu bohut interesting hobo aru mur studio r karone iman dagor ki bostu anilu apnalokok dekhom. So let's explore the video. Polo. So guys, sailok ei bostu tu ahi pai goli Amazon or pra aru aji deliver loisu aru aji moi apnalokor agot unboxing kori dekho mor bikkhat churi kon dekise. To first of all, so kati bole start korisu sailok jehetu yate mane ki ase hetu apnalokok kom dekham mane to koye diu niki ki ase to prothom phalilo. মই কি বস্তু অর্ডার দিছিল আপোনালোক খোলার আগতে মই কই দিউ ফিফিনর স্টুডিও লাইট এন্ড ব্যাকগ্রাউন্ড কিট এটো এটা লাইটর সেট হয় এটা কিট হয় স্টুডিওর কারণে মই স্টুডিওর কারণে আপোনালোকে দেখিছে তো একবার মই আপোনালোক দেখাই দিছো চাইলক এটো ফিফিনর কিট হয় তো এইটো এটা আমি আনবক্সিং করি না জানো কি আছে মানে লাইট টু সিওর আছে কিন্তু লগত আর কেমন বস্তু আছে অল ভারী হয় এটো যেহেতু আনবক্সিং মোৰ নাম আছে তো না জানো আৰু ও ৱাও এটা বাকসৰ ভিতৰ আছে তো বাকসটো এ আমা সাইলক এটো বাকসৰ ভিতৰ ধুনিয়াকৈ পেকিং আছে তো ইয়াৰ ভিতৰত কি কি আছে এটা আপোনালোকক মই দেখাই দিছো তো ফার্স্ট অফ অল বাকস আহিলে তো নেক্সট ৱাও কি কি আছে দেখাইছো হেলোনিক্স হেলোনিক্সর এটা বাল্ব এটো হেলোনিক্সর দুটা বাল্ব ইয়াত আছে এখন গাইডবুক যিখন আমি গাইডবুক লাগিব আমাক দেখিছেনে লগতে এটো মেবি স্টুডিও হোল্ডার হয় এটো লাইট হোল্ডার হয় স্টুডিওর যিটো লাইট আমি লগাম তো এটো আপোনালোকক দেখাইছো মানে এই বস্তুকেইটা কিন্তু পাবলে অকণ দিগদাৰ হয় চাওক এটো যথেষ্ট ভারী হয় এটো হোল্ডার হয় লাইট হোল্ডার সো এনেকুৱা দুটা আছে আৰু এটা আছে লাইট হোল্ডার আৰু আটাইতকৈ প্ৰয়োজনীয় বস্তু কিটা টেনটেনে সাইলক টেনটেনে আহি গল মোৰ লাইটৰ বাবে সাতি সাইলক ইয়াত লাইট ফোকাস হ'ব আৰু লাইট আহি পৰিবহি মোৰ ওচৰত সো এনেকুৱা দুটা লাইট আছে আৰু এটা আছে মই দেখাইছো এনেকুৱা দুটা লাইট আছে আৰু তাৰ পাছত আহিছে এনেকুৱা মস্ত দুডাল স্টেণ্ড মানে এই স্টেণ্ডটা যথেষ্ট হেভি হয় আপোনালোকক মই এডাল স্টেণ্ড খুলি দেখাইছোঁ যথেষ্ট হেভি স্টেণ্ড এইটাত আপোনাৰ যথেষ্ট খৰচো হৈছে আৰু এইটা স্টেণ্ডকেইটাও হেভি হয় তো চাই লওক অ' মানে কোৱালিটি ইজ দ্য কোৱালিটি মেটাৰ কৰিছে তো মেবি মই খুলিব জনা নাই কিবা কৰিব জনা নাই জানিছোঁ এনেকুৱা স্টেণ্ড এইটো 6 ফিটতকৈও ওপৰ হয় স্টেণ্ডাল 6 ফিটতকৈও ওপৰলে যাব তো চাওক গাইজ এইকেইটা বস্তু মই অৰ্ডাৰ দিছিলোঁ যথেষ্ট খৰচ হৈছে কোৱালিটি বহুত ভাল আৰু কোনো ডিফেক্ট নথকাকৈ মই প্ৰডাক্টকেইটা পাইছোঁ মানে ছাতিকেইটাও পালোঁ গোটেই হ'ল প্ৰডাক্ট এটা লাইটৰ ছেটত যিকেইটা প্ৰডাক্ট লাগে গোটেইকেইটা প্ৰডাক্ট ইয়াত আছে আৰু ভৱিষ্যতলৈ মই ষ্টেণ্ডকেইটা বা হোল্ডাৰকেইটা বা তেনেকুৱা ধৰণৰ ফ্লেশ লাইটৰ ইউজৰ কাৰণে মই ল'ব পাৰিম এইখিনি বস্তু আৰু মোৰ ষ্টুডিঅ'ৰ কাৰণে এটা এটা ছেট আপ কৰিবৰ কাৰণে গোটেই বস্তুকেইটা আহি গ'ল তো সেইকেইটাই আপোনালোকৰ লগত আনবক্সিং কৰি দেখালোঁ আৰু এতিয়া আপোনালোকক দেখুৱাম যে এই বস্তুটো ষ্টুডিঅ'ত যেতিয়া মই ব্যৱহাৰ কৰিম ছেটিং ছেট আপ কৰিম তাৰপিছত কেনেকুৱা ধৰণৰ ভিডিঅ' হ'ব অৰ্থাৎ তাৰপিছত ভিডিঅ' কোৱালিটিটো লাইটিঙৰ ক্ষেত্ৰত কেনেকুৱা হ'ব সেই গোটেইখিনি আপোনালোকক মই এতিয়া গৈ ইয়াৰ পাছৰ ভিডিঅ'টোত দেখাই আছোঁ তো গাইজ বৰ্তমান মই উপস্থিত আছোঁ মোৰ ষ্টুডিঅ'ত আৰু দুফালে দুটা মই আমব্ৰেলা লাইট লগাই লৈছোঁ আৰু আফটাৰ ইনষ্টলেশ্যন অন দা আমব্ৰেলা লাইট কেনেকুৱা ৰিজাল্টটো পাইছে আপোনালোকৰ ভিডিঅ' কোৱালিটি কেনেকুৱা পাইছে আপোনালোকে জনাবলৈ নাপাহৰিব তো গাইজ ইয়াৰ যিটো ফিডবেক গতিকে আজিলৈ ভিডিঅ'টো ইমানেই আছিলে যদি আপোনালোকে মোৰ ভিডিঅ'টো ভাল পালে আৰু এই আনবক্সিং ভিডিঅ'টো ভাল পালে তেনেহ'লে প্লিজ চেনেলটো
মানে ভিডিওটো লাইক কৰিব শেয়ার কৰিব কমেন্ট কৰিব আপোনালোকে যদি এনেকুৱা ধৰণৰ অৰ্ডাৰ দিব বিচাৰে পিপিনৰ বস্তু মই আপোনালোকক ডেসক্রিপচনত লিংকটো দি দিম আৰু যদি আপোনালোকে মোৰ ভিডিওটো ভাল পাইছে তেনেহলে প্লিজ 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 চেনেলটো সাবস্ক্রাইব কৰি লব আৰু কাষত থকা বেল আইকনটো প্ৰেছ কৰি দিব তো আজিলৈ ইমানেই পুনৰবাৰ অন্য এটা ভিডিঅ' লগ পাম টাটা বাই বাই সায়োনাৰা